মঙলদৈ চহৰৰ মাছমজিয়াত এগৰাকী মহিলাই চাহ বিক্ৰী কৰি নিজকে স্বাৱলম্বী হৈ উঠিছে আৰু এয়া হৈছে মঙলদৈ নিবেদিতা বৰুৱা ডেকা আৰু আমি আজি উপস্থিত আছোঁ মঙলদৈ চহৰৰ মাজত তেখেতৰ দোকানত আৰু তেওঁ এই দোকানখন 2019 চনৰ জুলাই মাহতে আৰম্ভ কৰিছিল এখন সৰু দোকান হিচাপে আৰু আজিও এই দোকানখন তেওঁ চলাই আহিছে আৰু তেখেতৰ দোকানত চাহৰ লগতে বিভিন্ন ধৰণৰ সামগ্ৰীসমূহ পোৱা যায় তেখেতে নিজে প্ৰস্তুত কৰা নিজ হাতে তৈয়াৰ কৰা আচাৰ পিঠা লাড়ু তেনেকুৱা ধৰণৰ সামগ্ৰীসমূহ তেখেতৰ দোকানত উপলব্ধ আৰু তেখেতৰ মুখৰ পৰা আমি আজি কিছু কথা জানিবলৈ চেষ্টা কৰিম কিয়নো তেখেত এগৰাকী মহিলা হৈ কেনেদৰে নিজকে স্বাৱলম্বী হৈ উঠিছে এই কথা তেখেতৰ মুখৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম নিবেদিতা বৰুৱা ডেকা 2019 চনৰ জুলাই মাহৰ পৰা বৰ্তমান ঠিকে আছে বাৰু ধুনীয়াকৈ চলি আছে ৰানিং চলিছে কাষ্টমাৰো ধুনীয়াকৈ পাইছোঁ তাৰপাছত তাৰপৰা নিজৰ ঘৰখনো চলাই আছোঁ পৰিয়ালটো চলাই আছোঁ নিজেও চলিছোঁ এই দোকানখনৰ পৰা বহুত উপকৃত হৈছোঁ গ্ৰাহকৰ পৰাও সহায় পাইছোঁ প্লাছ এই দোকানখনৰ পৰা মোৰ ঘৰৰ উন্নতি হৈছে মই ল'ৰা ছোৱালীক দিব লৈছোঁ মোৰ ঘৰৰ পাঁচজনক ধুনীয়াকৈ হেৰি কৰিছোঁ তাৰোপৰি আৰু মানে সৰু সুৰা অৰ্ডাৰবিলাকো পাওঁ তেনেকৈ এই দোকানখনৰ পৰা অৰ্ডাৰ আৰম্ভ হৈছে তাৰপিছত যেনেকৈ পিঠা লাড়ু য'ত যি মানে বাহিৰলৈও যায় আমাৰ নিজে তৈয়াৰ কৰোঁ বিকিবটা ধুনীয়া ভালে ইয়াতে পিঠা লাড়ু পাব ৰাতিল পিঠা নাৰিকল পিঠা তেল পিঠা পকা পিঠা পাব তাৰপিছত আৰু আপোনাৰ পাতি চেপেটা পাব ভেৰাইটিজ পিঠা পাব আৰু আচাৰ পোৱা যাব ৰাইজক কি বাৰু ৰাইজৰ পৰা সহায় বিচাৰোঁ ৰাইজক কি ৰাইজক ধন্যবাদ দিব লাগিব কাৰণ মোক আগবঢ়াই লৈ গৈছে ৰাইজৰ সহায় পোৱা পোৱাৰ কাৰণে মই আগবাঢ়ি গৈছোঁ তেনেকুৱা কথা আৰু হয় মহিলা হৈ স্বাৱলম্বী হয় কাৰণ আজিকালি ঘৰত বহি থাকি কোনো লাভ নাই এজনৰ উপাৰ্জনত আমি চলিব নোৱাৰোঁ হাজবেণ্ডে কিবা এটা কৈছে হাজবেণ্ডক আমি সহায় দিব লাগিব আমিও যদি দুপইচা দি হাজবেণ্ডক সহায় কৰিব পাৰোঁ তেনেকৈ আমি অলপ আগবাঢ়ি গৈছোঁ আগতে আমি দুখীয়া আছিলোঁ বহুত দুখীয়া কিন্তু দোকানখনৰ পৰা বহুতখিনি উপকৃত হৈছোঁ